আমার বাকিকেটা লড়াছালির লগত দেবক তুলনা নকৰিব অন্তত মোৰ আগত তুমি নাভাবিবা যে মই পুৱাৰী দায়িত্ব হিচাপে সেই ঘৰখনৰ লগত সম্পৰ্ক ৰাখি আছো মোৰ লক্ষ্য আৰু মোৰ উদ্দেশ্য বেলেগ যদি মায়ে তাৰ ওচৰত শপত খাইছিল তেন্তে দেউতাই এইবোৰ কথা গম নোপোৱাকৈ আছিল নে স্নেহ বন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30